নমস্কার বন্ধুসকল, গাৰ্গী চৰ্চ এণ্ড ব্লগৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাম। আমাৰ ভাল, আশা কৰোঁ আপোনালোকৰ ভালে আছে। বন্ধুসকল, এটা নতুন ভিডিঅ'লৈ আকৌ আপোনালোকৰ ওচৰলৈ আহিছোঁ, আশা কৰোঁ আপোনালোকে ভাল পাব। আৰু এইজনী দেখিছেনে আমাৰ ছাগলীজনী, তাই কিছুমান পাত খাব বিচাৰে, কিছুমান পাত খাব নিবিচাৰে। তাইক অলপমান জনা হৈছে কোনটো পাত খাবলৈ তাই বিচাৰে, কোনটো পাত খাবলৈ নিবিচাৰে। আৰু কেইদিনমান থাকিলে তাইক ভালদৰে গম পোৱা যাব। আৰু এইয়া দেখিছেনে, তাই কবিৰ পাতবোৰ দিলে নাখায়। কবিৰ পাত নোখোৱা ছাগলী বহুত কম আছে, কিন্তু আমাৰ এই খাব নিবিচাৰে। কিয় বা খাব নিবিচাৰে নাজানো, কিন্তু কিছুমান বস্তু তাইক খাব বিচাৰে, কিছুমান বস্তু খাব নিবিচাৰে। সেইবিলাক আমি অলপমান গম পোৱা হৈছোঁ আৰু লাহে লাহে আৰু বেছিকৈ গম পাম। সেইবাবে তাই অলপমান অনাতকৈ খীণাইছেও। আৰু আজি আহিছোঁ মই মোৰ বাগানৰ কিছুমান আপডেট লৈ পেলাই। মই যে আপোনালোকক কৈছিলোঁ হৰমন দি পেলাই এনেকৈ কাটিংবোৰ লগাইছিলোঁ, সেইবোৰ দেখিছিলোঁ বেছিভাগেই গজিলে। অৱশ্যে 100% বুলিও ক'ব লাগিব, দুই এটা মোৰ ভুলৰ বাবে মৰিছে। আৰু এইকেইটা হৈছে হৰমন নিদিয়াকৈ কৰা। এইয়া দেখিছেনে গোটেই পুলিবোৰ গজিছে, মাত্ৰ এইটো টাবত এইটো দেখিছেনে গজিছিলে কিন্তু মৰি গ'ল। এইটো মৰিছে একচুৱেলি মোৰ দুখৰ বাবে। আমাৰ ঘৰত মুৰ্গী কেইটামান আছে, মুৰ্গীকেইটাই লৰাই দিলে। আৰু এই জবা জবা দেখিছেনে কিমান ধুনীয়াকৈ হৈছে। আৰু এই টাবটো চাওক, এই টাবটো দেখিছেনে, এই টাবটোত দুইজোপাই মৰি গ'ল। এই দুটা কি হৈছিলে, গজিছিলে, গজাৰ পিছত এদিন মুৰ্গীয়ে কি কৰিলে পেলাই দিলে। পেলাই দিয়াৰ ফলত এই টাবটো তাৰমানে মাটিবোৰ ওলাই পেলাই এইটো ওলাই গৈ আছিলে। মই দেখোঁতে দেৰি হ'ল, ৰাতিপুৱা পেলাইছিলে, মই আবেলি দেখিলোঁ। আৰু তাৰ যোনবোৰ আগ আহিছিলে আগবোৰ মৰি গ'ল। আৰু এইফালে মই আজি বজাৰৰ পৰা কেইটামান ফুল আনিছোঁ, এই ফুলকেইটা আজি লগাব লাগিব। নাৰ্জি ফুল দুইটা ভেৰাইটি বুলি কৈছে, এইটো অলপ বেলেগ, এইটো অলপ বেলেগ। এই দুটা মল্লিকা, ফুলটোৰ নামটো নাজানো। এই দুটা আনিছোঁ নেমু, এটা ছিডলেছ বোলে, সেইকাৰণে দামটো অলপ বেছিকৈ লৈছে। আৰু এইয়া দেখিছেনে চুকাৰ গুটি আনিছোঁ। এইফালে ৰেডি কৰি থৈছোঁ মাটি, টাব, এইবোৰ অলপমান কীটনাশক। এইখিনি হৈছে, ধৰিব পাৰিছিলেনে নাজানো, ছুপাৰ ফচফেট হয়। তাৰপিছত আৰু আপোনালোকক মই দেখাব গৈ আছোঁ পিঁয়াজবোৰ। এইয়া দেখিছোঁ পিঁয়াজ এনেকৈ টাবত লগাই দিছিলোঁ। আৰু এই দুটা হৈছে ভোট জলকীয়া, বস্তাত লগাইছিলোঁ, ফুল আহিছে। আৰু এইবোৰ দেখিছে মুৰ্গীৰ বাবে এনেদৰে ঘৰ বনাই পেলাই এইবোৰ জীৱন দি থোৱা হৈছিলে, গুটি পচোৱা হৈছিলে, কিন্তু বেছিভাগেই এনেকৈ নগজিলে। তাৰে এইটো ঘৰৰ জলকীয়া আছিলে, বহুত জ্বলা হয়, গুটিবোৰ সিঁচি দিছিলোঁ 100% বুলিয়ে ক'ব লাগিব। আৰু এইবোৰ হৈছে বজাৰৰ পৰা আনি লগোৱা পুলি, এনেদৰে জীৱন দি থৈছোঁ। আৰু ইয়াত গুটি দিয়া বিলাহী, কবি চাওকচোন কিমান সৰু সৰু হৈ আছে, বেছিভাগতে নগজিলে কবি পুলিবোৰ, এটা দুটা বিলাহী পুলি গজিছে। আৰু এইফালে ইয়াত পিঁয়াজ দেখিছে, বস্তাত লগাইছিলে, মুৰ্গীয়ে ভাঙি থৈ দিছে। আৰু মই কেইটামান বস্তু দেখাব গৈ আছোঁ আপোনালোকক। আৰু এয়া চাওক, কক কবি দৰে ৰ'দত শুকুৱাই থৈছোঁ। এয়া চন্দ্ৰমল্লিকা যে মই আনিছিলোঁ, ফুলিবলৈ লৈছে, কিন্তু কথা হ'ল কি, দুয়োটা একেই কালাৰ হ'ল। আৰু ইয়াতো এইটো একেই কালাৰে হ'ব যেন লাগিছে। বাকী এইবোৰ লগাইছোঁ। এইফালে চাওক, জলফাই আচাৰ আজি বনাইছিলে, এনেদৰে ৰ'দত দি থৈছোঁ মিক্স কৰাৰ পিছত। আৰু ইয়াৰ হৈছে আমলখি, আবেলিলৈ বটলত ভৰাই দিম। আৰু এই বস্তুটো কি দেখিছে, এইটো কি হয় চাবচোন। এয়া মোৰ ধুনীয়া এটা দুটা গজিছে, এইখনেৰে ঢাকি ৰাখিছোঁ, নহ'লে মুৰ্গীয়ে গোটেই খেচি পেলাই খাই পেলাই থৈ দিয়ে। লগতে এইফালে এয়া তিয়ঁহৰ দুটা বুলি বেঙেনা, এইবিলাক কুচিয়া বেঙেনা বুলি কৈছোঁ, আনি লগাইছোঁ আৰু কি হয়। এইফালে এটা বেঙেনা, এইফালে এটা ৰঙালাও লগাইছোঁ। আৰু এইটো দেখিছোঁ আমাৰ, এইটো হৈছে আমাৰ মামা। মামাই কাম কৰি আছে, মনটো বেয়া কৰি পেলাই, কাম বেছিকৈ হ'লে মামাই মন মাৰি দিয়ে। কাম কৰে, কাম কৰে, কাম নকৰে বুলি নকয়, এইয়া কাম কৰিছে দেখিছোঁ। আমাৰ ইয়াত মাটিৰ বহুত আকাল হয়, এই মাটিবোৰ এনেদৰে মামাই চালি চালি পাথৰবিলাক এনেকৈ পেলাই দিছে। আমাৰ ইয়াত মাটি পাবলৈ বহুত দিগদাৰ,
তাৰপিছত ইয়াৰ আগতে মামায়ে কাম কৰি থৈ গৈছিলে, এয়া চব লাও পুলি লগাইছে, মুৰ্গীয়ে পূৰা খুচৰি দিয়া বাবে বেৰা বনাই দিছে। অঁ আপোনালোকক এটা বস্তু দেখাব আছে নহয়, এইয়া দেখিছেনে আমাৰ ঘৰত ভোট জলকীয়া আছে, এইয়া গছজোপা বহুত ডাঙৰ হৈ গৈছিলে, মই ভাবিছিলোঁ নালাগিব নেকি কাটি পেলাম, কিন্তু যেতিয়াৰ পৰা এই গছজোপা কাটি দিলে আমাৰ কাষৰ কোৱাৰ্টাৰটোত, তেতিয়াৰ পৰা ভোট জলকীয়া জোপাত লাগিবলৈ আকৌ আৰম্ভ কৰিছে। যোৱা বছৰে হয় ভোট জলকীয়া, এবাৰ লাগি পেলাই নলগা হৈছিলে, এতিয়াচোন আকৌ লাগিছে, এতিয়া কমচে কম 50-60টামান আছে এজোপা গছতে, গছজোপা ডাঙৰ অৱশ্যে সৰু ডাঙৰ মিলাই 50টামান আছে। আৰুনো কি দেখাম, এয়া পাণজোপা আগবোৰ হালি গৈছে, এই পাণবোৰৰ আগবোৰ কাটি পেলাই বেলেগ ঠাইত লগাই দিব লাগিব, ইতিমধ্যে মই দুটা এটা লগাই দিছোঁ, আৰু এইজোপা এজোপা পানী লওঁ। মই ঘাঁহবোৰ যে অনলাইন কিনিছিলোঁ বুলি কৈছিলোঁ, লগাইছিলোঁ, গজিবলৈ ধৰিছিলে, কিন্তু মুৰ্গীবিলাকে আহি লৈ পেলাই দিগদাৰ কৰি দিছে, এয়া দেখিছেনে ঘাঁহৰ আগবোৰ গজিছে কিন্তু মুৰ্গীবোৰে খুচৰি দিয়ে, এয়া ধুনীয়াকৈ হৈছে কিন্তু আগবোৰ দেখিছেনে মুৰ্গীয়ে খাই দিছে, আৰু এইয়া হৈছে আমাৰ জলকীয়া, এয়া যোৱা বছৰৰ কিন্তু এতিয়াহে লাগিছে ভালদৰে, জলকীয়াবোৰ অলপ অলপ লাগিছে গোটেই কেইজোপাত, আৰু এইজোপা এডেনিয়ামজোপা বহুত দিনৰ মূৰত ভালদৰে ফুলিছে, এইটো ফুলটো দেখিছেনে, এইখিনি ৰাখি দিছোঁ, এইখিনি ৰ'দ অলপ বেছিকৈ পৰে, আৰু এইজোপা হৈছে জবা ফুলজোপা, এইজোপা হৈছে জলকীয়া, যোৱা বছৰৰ জলকীয়া, ডালবোৰ কাটি দিয়াৰ পিছত ইয়াত আকৌ আগ মাৰিছে, দুইবাৰ জলকীয়া বেছিকৈ লাগিছে। আৰু এতিয়া মই বাকী পটিংবোৰ কৰিলোঁ, আৰু আপোনালোকে আমাৰ ভিডিঅ'টো চাই থাকিব, এইটো থাৰ্মোপ্লাষ্টিকৰ টাব হয়, এইটো তলত মই বিভিন্ন এনেদৰে ইটাৰ টুকুৰা দিছোঁ, ড্ৰেইনেজটো ভাল হ'বলৈ, তাৰ ওপৰত দিছোঁ এই শুকান পাত, এটা লেয়াৰ দিছোঁ, আৰু এইকেইটা এনেদৰে ৰেডি কৰি থৈছোঁ, আৰু ইয়াত দেখিছেনে মাটিবোৰ মিক্স কৰি ল'লোঁ, ইয়াত আছে ককোপিট মাটি, ছাগলী গু, ফাৰ্মি কম্পষ্ট, এনেকৈ মিক্স কৰি লৈছোঁ, আৰু ইয়াতে এইবোৰ দি পেলাই ফুলৰ পুলিবোৰ লগাই দিছোঁ। এতিয়া এই গছবোৰত শিপাবোৰ ভালদৰে প্ৰটেকশ্যন কৰি উলিয়াব লাগিব, সেইবাবে মই ইহঁতক অলপ লাহেকৈ উলিয়াব লাগিব, নহ'লে শিপাবোৰ ছিগি যাব পাৰে, আৰু আমাৰ এই দেখিছে ফুলৰ গছডাল খাবলৈ হ'লে সোনকালে আহিছে, গছৰ পানীবোৰ নাখায়, এয়া এটা হাতেদি কৰিবলগীয়া হৈছে, এটা হাতত কেমেৰাটো লৈ আছোঁ বাবে দিগদাৰ হৈছে, এয়া দেখিছেনে শিপা কি ধুনীয়াকৈ ওলাইছে, ক্লিয়াৰ হোৱা নাই নেকি, টেবিলিটো ক্লিয়াৰ হৈছে, শিপা ওলাইছে, মই আৰু এটা পুলি দেখাই আছোঁ, শিপা বেছিকৈ ওলাইছে, মাটিটো অলপ দি ইয়াত এইটো এটা দি দিওঁ, মই এটা টাবত বৰ্তমান দুটা দুটাকৈ লগাই দিওঁ, এতিয়া কালাৰটো একচুৱেলি ইহঁতৰ গম পোৱা হোৱা নাই, একেলগে দিয়া হৈ গৈছিলে, সেইবাবে এতিয়া মই দুটা দুটাকৈ লগাম, আৰু যেতিয়া ইহঁতৰ কালাৰটো গম পোৱা যাব সিহঁতক আকৌ মই ছেপাৰেট কৰি দিম। মই এনেদৰে আকৌ অলপ মাটি দিওঁ,
মাটি দি সিহঁতক মই ভালদৰে অলপ ছেটিং কৰি লওঁ। ধুনীয়াকৈ খেপা আহিছে। মাটিবিলাকৰ মাজত এনেদৰে দি গুটিকেইটাৰ এটা শিপা আহিছে। ধুনীয়া শিপা আহিছে এইকেইটা। দুটা দুটাকৈ লগাই দিম আৰু যেতিয়া সিহঁতৰ কালাৰটো গম পোৱা যাব সিহঁতক মই ছেপাৰেট কৰি দিম। এইফালে মোৰ মাল মেটেৰিয়েল যিমানখিনি গোটাই লৈছিলোঁ সকলোবোৰ শেষ হৈ থাকিলে, সেইবাবে মই গোটেইবোৰ ৰিপৰ্টিং কৰিব নোৱাৰিলোঁ। যোনকেইটা ৰিপৰ্টিং কৰিছোঁ সেইকেইটাত এতিয়া মই পানী দি পেলাই বৰ ছাঁত এদিন বা দুদিন ৰাখি দিম, আৰু যেতিয়া ঠন ধৰি উঠিব তেতিয়া সিহঁতক আকৌ মই ৰ'দ পৰা জেগাত দি দিম। এইফালে নাৰ্জী পুলি দুটা থাকিলে, এই ফুলটো থাকি গ'ল নাম নজনা ফুলটো। নাৰ্জী ফুল দুটা মই মাটিতে দিম বুলি ভাবিছোঁ, মাটিত দিলে ভাল হ'ব। আৰু ইয়াত দেখিছেনে দুটা দুটাকৈ এনেকৈ লগাই দিলোঁ। পাম দিব লাগে, পাম দি দিলোঁ, পানীটো অলপ জোৰে পৰে। এইয়ে মই দুটা দুটাকৈ লগাই দিছোঁ। আৰু সেইফালে এইকেইটাও থাকি গ'ল, সেইকেইটা পাছত মই লগাই দিম কেতিয়াবা। চোকা গুটিও থাকিলে চোকা গুটিকেইটা এই টাব দুটাত দি দিম। টাব মানে এতিয়া কাৰ্টুন হয়, মই ঘাঁহ কিনি অনা কাৰ্টুনকেইটা তাতে গুটিকেইটা দি পেলাই থৈ দিম। যেতিয়া তাত পুলিবোৰ গজিব চোকা টেঙাটো আকৌ পাতলাই পেলাই পালেং দি পেলাই লগাই দিব পাৰি। পালেং মানে পালেং দিয়া বুলিয়ে কৈছেগৈ, এইটো পাতল পাতলকৈ যে লগাই দিয়ে, আমাৰ তেজপুৰৰ ফালে পালেং দিয়া বুলিয়ে কয়। সেইবাবে মইও আপোনালোকক কৈছোঁ পালেং দিয়া বুলি, চোকা টেঙাত আকৌ পালেং দিয়া, তেনেকুৱা কৰিম বুলি ভাবিছোঁ। আমাৰ ভিডিঅ'টো শেষলৈকে চাই দিয়াৰ বাবে আপোনালোকক ধন্যবাদ। পুনৰ এটা নতুন ভিডিঅ' লগ পোৱাৰ প্ৰতিশ্ৰুতি ৰাখি আজিৰ আমাৰ ভিডিঅ'টো ইমানতে সামৰিলোঁ। সকলোৰে কুশল আৰু মংগল হওক তাৰে কামনা কৰি আজিলৈ আহোঁ। নমস্কাৰ।